নমস্কাৰ বন্ধুসকল, আজি আমি এই ভিডিঅ'টোত অসমৰ ডিব্ৰুগড় জিলা আৰু ডিব্ৰুগড় সদৰ আৰু ডিব্ৰুগড়ৰ বিষয়ে জানিম। ডিব্ৰুগড় যাক ভাৰতৰ চাহ চহৰ বুলিও কোৱা হয় আৰু এয়াই নহয় ডিব্ৰুগড়ক উত্তৰ পূব ভাৰতৰ ঔদ্যোগিক কেন্দ্ৰ বুলিও কোৱা হয়। গতিকে এনে চহৰৰ বিষয়ে আমাক নিশ্চয় জনা উচিত। সেয়েহে আজি ভিডিঅ'টোত আমি ডিব্ৰুগড় চহৰৰ বিষয়ে ডিটেইলছত কথা পাতিম আৰু ডিব্ৰুগড়ৰ ইতিহাসৰ বিষয়ে জানিম। আৰু কেতিয়াবা যদি ডিব্ৰুগড়লৈ ভ্ৰমণ কৰে তেনেহ'লে এনেকুৱা বহুতো ঠাই আছে য'ত সকলোৱে নিশ্চয় যোৱা উচিত। কিন্তু ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে যদি আপুনি আমাৰ বিপুলফেক্ট চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে প্ৰথমে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু কাষত থকা বেল আইকনটো ক্লিক কৰক। তেনেহ'লে বেছি পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোৱা হওক। ডিব্ৰুগড় জিলা সদৰ আৰু ডিব্ৰুগড়ক কেৱল অসমৰ চাহ চহৰে নহয় সমগ্ৰ ভাৰতৰ চাহ চহৰ বুলি কোৱা হয়। ডিব্ৰুগড় আজি ভাৰতৰ একমাত্ৰ চহৰ। ডিব্ৰুগড় উজনি অসমত অৱস্থিত, সীমাবদ্ধ হৈ আছে তিনিচুকীয়া, শিৱসাগৰ, ধেমাজি আৰু উত্তৰ পূবৰ ৰাজ্য অৰুণাচল প্ৰদেশ। ডিব্ৰুগড় চাহ উৎপাদনৰ বাবে জনাজাত আৰু এয়াই কাৰণ যাৰ বাবে ডিব্ৰুগড়ক ভাৰতীয় টি চিটি বুলি কোৱা হয়। চাহৰ পিছত ইয়াৰ মুখ্য উদ্যোগ হৈছে তেল উদ্যোগ। ডিব্ৰুগড়ক উত্তৰ পূৰ্বাঞ্চলৰ ঔদ্যোগিক যোগাযোগ কেন্দ্ৰ বুলি কোৱা হয়। ডিব্ৰুগড়ৰ যোগাযোগ ব্যৱস্থা যথেষ্ট ভাল, লগতে ডিব্ৰুগড় চহৰো ভাল, যাৰ বাবে বহুতো পৰ্যটক ইয়ালৈ আহে। গতিকে বন্ধুসকল, ডিব্ৰুগড়ৰ বিষয়ে জনাৰ পিছত ডিব্ৰুগড় শব্দ ইয়াৰ উৎপত্তি ক'ৰ পৰা হৈছে আৰু ইয়াৰ ইতিহাস কি। বন্ধুসকল, ডিব্ৰুগড় শব্দটোৰ উৎপত্তি আৰু ই ক'ৰ পৰা আহিছে ইয়াক লৈ বহুতে বহু ধৰণৰ কয়। ডিব্ৰুগড় নামটো অসমীয়া ভাষাৰ দুটা শব্দ ডিব্ৰু আৰু গড়ৰ পৰা উদ্ভৱ হৈছে। ডিব্ৰু অৰ্থাৎ এখন নদী যাৰ নাম হৈছে দিবাৰু নদী। গড় অৰ্থাৎ প্ৰাচীৰ বা কিলা। অসমত ব্ৰিটিছ শাসনকালত ডিব্ৰুগড়ৰ ভূমিকা বহুতো ব্যয়বহুল আছিল, কাৰণ এই সময়ত ডিব্ৰুগড়ে উজনি অসমৰ প্ৰশাসনিক আৰু বাণিজ্যিক কেন্দ্ৰ হিচাপে কাম কৰিছিল। ব্ৰিটিছ শাসনকালত ডিব্ৰুগড় তিনিচুকীয়া জিলাৰ অংশ আছিল। তাৰ পিছত ডিব্ৰুগড়ক বেলেগ চহৰ হিচাপে ভাগ কৰা হ'ল। 1971 চনত ডিব্ৰুগড় জিলাৰ সদৰ ডিব্ৰুগড় হয়। গতিকে ডিব্ৰুগড়ৰ ইতিহাস আৰু উৎপত্তিৰ বিষয়ে জনাৰ পিছত এতিয়া আমি জানিম ডিব্ৰুগড়ৰ জনগাঁথনিৰ বিষয়ে। 2011 চনৰ লোকপিয়ল অনুসৰি ডিব্ৰুগড়ৰ জনসংখ্যা 13,26,335 জন আছিল। ইয়াৰে 6,74,434 জন পুৰুষ, 6,49,900 গৰাকী মহিলা। এতিয়া আমি জানিম ডিব্ৰুগড় জিলাৰ কেইখনমান জনপ্ৰিয় ঠাইৰ বিষয়ে। যদি কেতিয়াবা ডিব্ৰুগড়লৈ ভ্ৰমণ কৰে তেতিয়াহ'লে এনেকুৱা বহুতো ঠাই আছে য'ত আপুনি এবাৰ হ'লেও নিশ্চয় ভ্ৰমণ কৰিব। নম্বৰ 1ত হৈছে দিহিং পাটকাই ৰাষ্ট্ৰীয় উদ্যান। 111.19 বৰ্গ কিলোমিটাৰ জুৰি বিস্তৃত দিহিং পাটকাই হৈছে অসমৰ একমাত্ৰ বৰ্ষাৰণ্য। আংশিকভাৱে ডিব্ৰুগড়ত আৰু আংশিকভাৱে তিনিচুকীয়া জিলাত অৱস্থিত। ইয়াৰ তিনিটা অংশ আছে: ডিব্ৰুগড় বৰ্ষাৰণ্য, উজনি দিহিং নদী আৰু জয়পুৰ। ই দুটা হাতী ভাণ্ডাৰৰ তলতো পৰে: দিহিং পাটকাই হাতী সংৰক্ষণ আৰু ডিব্ৰু দেওমালী। এই 4 স্তৰত বৰ্ষাৰণ্যত অৰ্কিড আৰু বন্যকলৰ প্ৰজাতিকে ধৰি বিভিন্ন উদ্ভিদ আৰু প্ৰাণী আছে, যি ইয়াক ডিব্ৰুগড় দৰ্শনৰ বাবে সৰ্বাধিক পচন্দ কৰি তুলিছে। যেনে 293টাতকৈও অধিক চৰাইৰ প্ৰজাতি, 47 প্ৰজাতি স্তন্যপায়ী প্ৰাণী, 30 প্ৰজাতি পখিলা আৰু 47টা সৰীসৃপ প্ৰজাতি দেখিবলৈ পোৱা যায়। নম্বৰ 2ত হৈছে জয়পুৰ বৰ্ষাৰণ্য। জয়পুৰ বৰ্ষাৰণ্য হৈছে 108 বৰ্গ কিলোমিটাৰ এলেকাত বিয়পি থকা এক সেউজীয়া স্বৰ্গ। ইয়াক সোণৰ স্বৰ্গ বুলিও কোৱা হয়। প্ৰায় গোটেই বছৰ জুৰি বৰষুণৰ দ্বাৰা আশীৰ্বাদপ্ৰাপ্ত এই বনাঞ্চল ইয়াৰ জৈৱ বৈচিত্ৰ্যৰ বাবে ডিব্ৰুগড় পৰ্যটকৰ আকৰ্ষণৰ মুখ্য কাৰণ। নম্বৰ 3ত হৈছে ৰাধাকৃষ্ণ মন্দিৰ। যদি আপুনি কিছু আধ্যাত্মিক শক্তি ৰখাৰ বাবে অপেক্ষা কৰি আছে, ৰাধাকৃষ্ণ মন্দিৰ হৈছে য'লৈ আপুনি নিশ্চয় যোৱা উচিত। ই হৈছে জালান নগৰত অৱস্থিত সুন্দৰ সেউজীয়া বাগিচাৰে আৱৰি থকা এটা বগা হিন্দু মন্দিৰ। এই ঠাইখনৰ শান্তিয়ে আপোনাৰ মনক শিথিল কৰিব। ৰাধাকৃষ্ণ মন্দিৰৰ উপৰিও আপুনি ডিব্ৰুগড়ত ভ্ৰমণ কৰিব পৰা আন কিছুমান আধ্যাত্মিক স্থান আছে, যাৰ ভিতৰত আছে কলি আই থান আৰু সত্ৰ যেনে দিহিং নামতি সত্ৰ, গড়পাৰা সত্ৰ আৰু দিহিং সত্ৰ। নম্বৰ 4ত হৈছে জগন্নাথ মন্দিৰ। ডিব্ৰুগড়ৰ শ্ৰী শ্ৰী জগন্নাথ মন্দিৰ হৈছে উৰিষ্যাৰ পুৰীত থকা জগন্নাথ মন্দিৰৰ প্ৰতিকৃতি। খনিকৰ মহাত্মা গান্ধী উদ্যানৰ ওচৰত অৱস্থিত এই মন্দিৰটোক শিক্ষাৰ ধাম বুলি জনা যায়। নম্বৰ 5ত হৈছে জকাই বটানিকেল গাৰ্ডেন। যদি আপুনি এজন প্ৰকৃত ব্যক্তি তেনেহ'লে ডিব্ৰুগড়ত ভ্ৰমণ কৰাৰ বাবে সৰ্বশ্ৰেষ্ঠ স্থানবোৰৰ ভিতৰত এটা হৈছে জকাই বটানিকেল গাৰ্ডেন। ইয়াত উদ্ভিদ আৰু প্ৰাণী দুয়োটা প্ৰজাতিৰ বিভিন্ন প্ৰকাৰ আছে। ঔষধিক উদ্ভিদৰ পৰা অৰ্কিড আৰু সুগন্ধি উদ্ভিদলৈকে আপুনি ইয়াত সকলো পাব। জকাই ৰিজাৰ্ভ অন্বেষণ কৰিবলৈ আপুনি হাতীৰ যাত্ৰা বাছনি কৰিব পাৰে আৰু নাও চলাব পাৰে। পৰিভ্ৰমী ঋতুত আপুনি সংৰক্ষিত স্থানত বিভিন্ন চৰাইও দেখিব পাব। নম্বৰ 6ত হৈছে বৰবৰুৱা মৈদাম।
বৰবৰুৱা মৈদাম ডিব্ৰুগড় ভ্ৰমণৰ তালিকাত ব্যক্তিকৰণ কিয়নো ই এটা কবৰস্থান। চহৰখনৰ পৰা 14 কিলোমিটাৰ দূৰত এই ঠাইখনত চৌধুৰী ৰাজবংশৰ দুজন উচ্চপদস্থ বিষয়াৰ দুটা মুখ্য কবৰ আছে। বন্ধুসকল, এয়াই আছিল ডিব্ৰুগড়ৰ কেইখনমান জনপ্ৰিয় ঠাই। আৰু যদি মোৰ ফালৰ পৰা কোনোবা ঠাই বাদ পৰিলে তেনেহ'লে কমেণ্ট ছেকশ্যনত কমেণ্ট কৰি জনাব। তাৰ ওপৰতো ভিডিঅ' বনাবলৈ চেষ্টা কৰিম। বন্ধুসকল, আজি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। নেক্সট ভিডিঅ'টোৰ বাবে বিপুল চেনেলটো ছাবস্ক্ৰাইব কৰক, ভাল লাগিলে যদি লাইক কৰক আৰু বন্ধুসকলৰ মাজত শ্বেয়াৰ কৰক। ধন্যবাদ।